সকলকে খবর নিছো আপোনালোকৰ ভাল আজি মই দেখাব ওলাইছো পান্ডু কলেজখন আৰু এই ভিডিওটোৰ জৰিয়তে তাতে কাট অফ কিমান লাগে বা তাতে কি কি ডিপাৰ্টমেণ্ট আছে আৰু এক্সট্ৰা কি কোর্স আছে গোটেইখিনি গম পাব মাত্ৰ আপুনি ভিডিওটো স্কিপ নকৰাকে শেষলৈকে চাব আৰু এয়া অলপ অলপ বৰখন আহি গৈছে মই তথাপিও মানে ইন্ট্ৰটো লগাই আছো উপায় নাই সবে মোক কৈছে বৰখনত ভিজি ভিজি লৈ আছে আৰু একবাৰ কওঁ যে আগৰ ভিডিওটো কৈছিলোঁ যে মই এই কেইটামান ভিডিও বনাব পৰা নাই কাৰণ কি আমাৰ ইয়াতে পানীৰ অৱস্থা একদমেই বেয়া আৰু এয়া আজিও বৰখন আছে তো আকৌ একবাৰ মানে যিসকলে মোক ৰিকুৱেষ্ট কৰি আছে বেলেগ ভিডিওৰ কাৰণে তো তেওঁলোকক মই আকৌ একবাৰ মনৰ পৰা সৰি ফাইনেলি মই কলেজখন আহি পাই গ'লোঁ বৰষুণত কিবাকে সেই নিভিজাকৈ আহি পাইছোঁ তো যি কি নহওক তোমালোকে ভিডিঅ' দেখি কেনে গমেই পাই আছা ইয়াৰে পৰিৱেশটো বিৰাট আন্ধাৰ মন্ধাৰ হৈ আছে মোৰ এনেকুৱা লাগি আছে আজিৰ ভিডিঅ'টো যেন মোৰ একদমেই ভালে নহ'ব তথাপিও মই যিমানখিনি পাৰোঁ তোমালোকক ইনফৰ্মেশ্যন দিবৰ কাৰণে চেষ্টা কৰিম চ' আমি মেইন কথালৈ এতিয়া আগবাঢ়োঁ চ' এই কলেজখন স্থাপন হৈছিলে 1962 চনত আৰু বেলেগ কলেজবিলাকৰ নিচিনা ইয়াতেও গোটেইকেইটা কৰ্চেই আছে আৰু এক্সট্ৰা কৰি কেইটামান কৰ্চো আছে যিকেইটা মই ভিতৰলৈকে গৈ থাকিম আৰু তোমালোককো জনাই থাকিম চ' ফাৰ্ষ্টতে আমি আগৰ ভিডিঅ'বিলাকত কোৱাৰ দৰে হায়াৰ ছেকেণ্ডাৰীৰ পৰাই আৰম্ভ কৰোঁ আৰু হায়াৰ ছেকেণ্ডাৰীত ইয়াতে তিনিওটা ষ্ট্ৰীমেই আছে আৰ্ট ছায়েন্স আৰু কমাৰ্চ আৰু চিটৰ কথাও তোমালোকে চিন্তা কৰিব নালাগে কাৰণ কিয় প্ৰতিটো ষ্ট্ৰীমতে 100-100টা কৰি 300টা ছিট আছে তো এডমিশ্যনৰ কথা ক'বলৈ গ'লে ইয়াতে এডমিশ্যন সম্পূৰ্ণ মেৰিট বেচিছত হয় তথাপিও আমি যদি লাষ্ট ইয়াৰৰ কাট অফ চাবলৈ যাওঁ তেনেহ'লে লাষ্ট ইয়াৰ আৰ্টছৰ কাট অফ আছিলে 60%, নেক্সট তোমালোকৰ ছায়েন্সৰ আছিলে 65 আৰু কমাৰ্চৰ আছিলে 62 ইয়াত কৰি অলপমান কম বেছিও হৈ যাব পাৰে আৰু লগতে OBC SC ST সেইবিলাকৰ মিলি কাট অফটো বেলেগ বেলেগ হৈ যায় চ' কাট অফটো হোৱা বহুত বেছিয়ে টান হৈ যায় কিছুমানে সোধে যে অমুকত হ'লে পামনে তমুকত হ'লে পামনে কাৰণ কিয় কোনেও নাজানে যে কিমান ষ্টুডেণ্টে মানে এপ্লাই কৰি আছে তাতে বা কিমান হাই পাৰ্চেণ্টেজ পোৱা ষ্টুডেণ্টে এপ্লাই কৰি আছে চ' সেইকাৰণে কাট অফটো কোৱা টান হয় এইটো মই লাষ্ট ইয়াৰৰ কাট অফ কৈ দিছোঁ আৰু বাকী থাকিল এডমিশ্যন ফিজৰ কথা এডমিশ্যন ফিজৰ ষ্ট্ৰীম লৈ বেলেগ বেলেগ হয় তাৰে তোমালোকৰ ল'ৰাৰ হৈছে 4920 টকা আৰ্টছত আৰু ছেম তোমালোকৰ আৰ্টছতে ছোৱালীৰ হৈছে 4320 টকা ঠিক তেনেদৰে যদি আমি ছায়েন্সৰ কথা ক'বলৈ যাওঁ তেনেহ'লে ছায়েন্সত ফিজ হৈছে তোমালোকৰ ল'ৰাৰ 5390 টকা আৰু ছোৱালীৰ হৈছে 4670 টকা ঠিক একেদৰে আমি যদি কমাৰ্চৰ কথা ক'বলৈ যাওঁ তেনেহ'লে কমাৰ্চত ল'ৰাৰ ফিজ হৈছে 4920 টকা আৰু ছোৱালীৰ হৈছে 4320 টকা এই যে তোমালোকে ষ্টুডেণ্টকেইটাই পিন্ধি থকা ড্ৰেছটো দেখি আছা এইটোৱে হৈছে ইয়াৰে ইউনিফৰ্ম চ' যদি তোমালোকে ইয়াতে BA কৰিম বুলি ভাবি আছা তেনেহ'লে ইয়াতে BA ছিট আছে 400টা আৰু মেজৰৰ ছাবজেক্ট আছে এছামিজ বেংগলী ইংলিছ এডুকেশ্যন জিঅ'গ্ৰাফি হিন্দী হিষ্ট্ৰী মেথছ ফিলছফি পলিটিকেল ছায়েন্স সংস্কৃত আৰু ইকনমিক্স আৰু যদি মই পাৰ্চেণ্টেজৰ কথা ক'বলৈ যাওঁ তেনেহ'লে যোৱা বছৰ একেবাৰে লোৱেষ্ট পাৰ্চেণ্টেজ আছিলে হিন্দীত তাতে 44 আছিল আৰু একেবাৰে হায়েষ্ট পাৰ্চেণ্টেজ আছিলে ইংলিছত তাতে 88 আছিলে আৰু বাকী মই বেলেগ বেলেগ ছাবজেক্টবিলাকৰ কথা নকওঁ কাৰণ কিয় ভিডিঅ'টো বহুত বেছি দীঘল হৈ যাব আৰু এতিয়া আমি যদি ফিজৰ কথা ক'বলৈ যাওঁ তেনেহ'লে BA তোমালোকৰ ফিজ হ'ব 5000-6000ৰ ভিতৰত একেলগে ছায়েন্সৰ কথাও তোমালোকক কৈ দিওঁ ছায়েন্সত তোমালোকৰ ছিট আছে 220টা আৰু 9টা ছাবজেক্টৰ ওপৰত ইয়াতে মেজৰ ল'ব পাৰি ছাবজেক্টকেইটা হৈছে ফিজিক্স কেমেষ্ট্ৰী মেথছ জুলজি বটানিক কম্পিউটাৰ ছায়েন্স ষ্টেটিষ্টিক্স ইকনমিক্স আৰু জিঅ'গ্ৰাফি আৰু ইয়াতে যদি আমি ফিজৰ কথা চাবলৈ যাওঁ তেনেহ'লে ইয়াতে ফিজ হৈছে 7000-9000 পাৰ ইয়াৰ কাট অফৰ কথা ক'বলৈ যাওঁ তেনেহ'লে যোৱা বছৰ চবতকৈ লোৱেষ্ট কাট অফ গৈছিলে ষ্টেটিষ্টিক্সত তাতে গৈছিলে 52.67 আৰু ফিজিক্সত আছিলে চবতকৈ হায়েষ্ট কাট অফ সেইটো হৈছিলে 80.33 আৰু যদি তোমালোকে ইয়াতে BCOM কৰিব বিচাৰা তেনেহ'লে সেইটোও কৰিব পাৰিবা ইয়াতে ছিট আছে 125টা আৰু তোমালোকে মেজৰৰ কাৰণে ছাবজেক্ট আছে 3টা একাউণ্টেঞ্চি মেনেজমেণ্ট আৰু ফাইনেন্স আৰু লাষ্ট ইয়াৰৰ কাট অফ যদি আমি চাওঁ তেনেহ'লে 72% গৈছিলে আৰু ফিজ হ'ব 12000-ৰ ভিতৰত সেইটো কিন্তু মই একদমেই চিয়'ৰ নহয় তোমালোকে এবাৰ খবৰ লৈ ল'বা লগতে তোমালোকে যদি BCA কৰিব বিচৰা তেনেহ'লে 20টা ছিট আছে তোমালোকে কৰিব পাৰিবা কিন্তু ফিজটোৰ কথা কলেজৰ লগত ডিছকাছ কৰি ল'ব লাগিব
একেবারে শেষত আহিল পোস্ট গ্রেজুয়েশনের কথা লৈ আৰু ইয়াতে এম এ আৰু এম এস সি দুয়োটা আছে কিন্তু এম কম নাই আৰু এম এর কারণে ইয়াতে সাবজেক্ট আছে এসামিস বেঙ্গলি ইকোনমিক্স এডুকেশন হিস্ট্রি জিওগ্রাফি পলিটিক্যাল সায়েন্স ঠিক একেদরে আমার এম এস সির কারণে তিনটা মাত্র সাবজেক্ট আছে সেইকটা হৈছে ইকোনমিক্স জিওগ্রাফি আৰু জুলজি আৰু আমি যদি সিট ক্যাপাসিটির কথা কবলৈ যাও তেনেহলে ইয়াৰে এম এ তোমালোকর এসামিসত সিট আছে 30টা বেঙ্গলীত আছে 20টা ইকোনমিক্সত আছে 20টা এডুকেশনত 25টা হিস্ট্রির কারণে আছে 25টা জিওগ্রাফির কারণে 10টা আৰু পলিটিক্যাল সায়েন্সর কারণে আছে 20টা ঠিক যদি আমি সায়েন্সর কথা লৈ আহো তেনেহলে ইকোনমিক্সত আছে 10টা জিওগ্রাফিত আছে 5টা আৰু জুলজিত আছে 15টা যেহেতু পিজি কোর্সটো সেলফ ফাইনেন্স হয় তোমালোকে গোটেই খরচ নিজে বহন করিব লাগিব আৰু ইয়াতে সিট পাবৰ কাৰণে তোমালোকে এন্ট্রেন্স দিব লাগিব যেটো গুৱাহাটী ইউনিভার্সিটিয়ে কন্ডাক্ট করে আৰু তাৰে মেরিট বেসিসৰ ওপৰতহে এডমিশন হ'ব শেষত যদি আমি কবলৈ যাওঁ ফিজৰ কথা লৈ তেনেহলে ইয়াতে মিনিমাম 12,000ৰ পৰা মেক্সিমাম 22,000ৰ ভিতৰত পাৰ ইয়াৰ খৰচ পৰিব লগতে ইয়াতে দুখন হোষ্টেলও আছে বয়েজ আৰু গার্লস হোষ্টেলত সিট আছে 78টা আৰু বয়েজ হোষ্টেলত সিট আছে 60টা আৰু পাৰ ইয়াৰ খৰচ পৰে 14,000 আজির ভিডিওটো ইমানখিনি আছিল পাণ্ডু কলেজৰ পৰা যদি তোমালোকৰ ভিডিওটো চাগেনে ভাল লাগে তেনেহলে ভিডিওটো লাইক এটা কৰি ভিডিওটো শেয়ার কৰি দিবা আৰু যদি কিবা ডাউট আছে তেনেহলে মোক সুধিবা নিশ্চয় মই কমেন্ট বক্সত জনাবৰ কাৰণে চেষ্টা কৰিম আৰু ভিডিওটো শেষলৈ চোৱাৰ কাৰণে থেংক ইউ।